নমস্কাৰ হায়াৰ সেকেন্ডাৰী জিওগ্ৰাফিৰ টাৰ্গেট সিৰিজৰ আজিৰ ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো। আজি আমি আলোচনা কৰিম ভাৰতবৰ্ষৰ জল প্ৰদূষণৰ প্ৰকৃতি আলোচনা কৰা। এই প্ৰশ্নটো আমি আলোচনা কৰিম। এই প্ৰশ্নটো আহিছিলে হায়াৰ সেকেন্ডাৰী ফাইনেল 2020 2020 চনৰ হায়াৰ সেকেন্ডাৰী চূড়ান্ত পৰীক্ষাত এই প্ৰশ্নটো আহিছিলে আৰু এই প্ৰশ্নটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। আহিবলগীয়া যি চূড়ান্ত পৰীক্ষা হায়াৰ সেকেন্ডাৰী তাতো এই প্ৰশ্নটো অহাৰ পূৰ্ণ সম্ভাৱনা আছে বা এনে ধৰণৰ জল প্ৰদূষণৰ লগত জড়িত অন্য প্ৰশ্নও অহাৰ সম্ভাৱনা আছে। আমি গোটেইখিনি সামৰি আজিৰ এই ভিডিঅটো প্ৰস্তুত কৰিবলৈ লৈছো। ভাৰতবৰ্ষত জল প্ৰদূষণৰ প্ৰকৃতি আলোচনা কৰা। এতিয়া আমি উত্তৰটো এনে ধৰণে লিখিছো। পানী প্ৰদূষিত বোলা হয় যদিহে পানীত অবাঞ্ছিত মৌল, যৌগ আৰু জৈৱ উৎপাদনৰ উপস্থিতি ধৰা পৰে। আমি প্ৰথম শাৰীটোত যে পানী প্ৰদূষণ কেনেকৈ হয় বা কাক বোলে এই কথাটো লিখিবলৈ চেষ্টা কৰিছো। যদি পানীত অবাঞ্ছিত মৌল যিবোৰ মানে প্ৰয়োজন নহয় বা যৌগ বা জৈৱ উৎপাদন যিবোৰৰ পানীত সাধাৰণতে প্ৰয়োজন নাথাকে তেনে ধৰণৰ উপাদানবিলাক যদি পানীত ধৰা পৰে তেতিয়াহ'লে আমি তাক প্ৰদূষিত পানী বুলি কওঁ। পানী প্ৰদূষিত হয় অণুজীৱ, ৰাসায়নিক দ্ৰব্য, উদ্যোগৰ পৰা নিৰ্গত হোৱা ভৌতিক অপদ্ৰব্য আদিৰ বাবে। এইসমূহৰ বাবে পানী ক্ষতিকাৰক দ্ৰব্য ৰূপে পৰিগণিত হয়। নিশ্চয় বুজিব পাৰিছা এই বাক্যটো পানী কেনেদৰে প্ৰদূষিত হয় সেই সম্পৰ্কে লিখা গৈছে। এতিয়া আমি দ্বিতীয় পেৰাগ্ৰাফটোত লিখিছো ভাৰতবৰ্ষৰ ক্ষেত্ৰত জনসংখ্যা বৃদ্ধিয়ে জনমূৰি জলসম্পদৰ ভোগৰ পৰিমাণ কমাইছে। ভাৰতবৰ্ষত যিহেতু জনসংখ্যা বাঢ়ি আহি আছে আৰু বৰ্তমান পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যাৰ দেশ হৈছে ভাৰতবৰ্ষ। গতিকে এই জনসংখ্যাৰ দ্ৰুত বৃদ্ধিয়ে এজন মানুহৰ প্ৰতি যিমান পৰিমাণৰ জলসম্পদৰ ভাগ থাকিব লাগে সেই জলসম্পদৰ ভোগৰ পৰিমাণটো কমি গৈছে। ভাৰতবৰ্ষৰ ব্যাপক পৰিসৰৰ কৃষি, শিল্প উদ্যোগ আৰু গৃহখণ্ডৰ পৰা অবিৰতভাৱে নিৰ্গত ভৌতিক, ৰাসায়নিক আৰু জৈৱিক প্ৰদূষকে ভূপৃষ্ঠ আৰু ভূগৰ্ভৰ বহু অঞ্চলৰ জলভাণ্ডাৰৰ প্ৰদূষণ ঘটাইছে। এতিয়া ভাৰতবৰ্ষত জল প্ৰদূষণ ঘটোৱাৰ মূল কাৰকবোৰ কি? যে অবিৰতভাৱে নিৰ্গত ভৌতিক, ৰাসায়নিক আৰু জৈৱিক প্ৰদূষক এইবোৰৰ উপৰিও মূলতঃ কৃষি খণ্ডত যি ধৰণৰ ৰাসায়নিক সাৰ ইত্যাদি প্ৰয়োগ কৰা হয় সেইবোৰ পানীৰ সংস্পৰ্শলৈ অহাৰ ফলত পানী প্ৰদূষণ হয়। শিল্প উদ্যোগ বা ইণ্ডাষ্ট্ৰীবিলাকৰ পৰা যি আৱৰ্জনা বা অন্যান্য বিষাক্ত পদাৰ্থ এইবোৰ পানীত মিহলি হোৱাৰ ফলত পানী প্ৰদূষিত হয় আৰু দৈনন্দিন আমি ঘৰুৱা যিবোৰ কাম কাজ কৰোঁ সেইসমূহৰ পৰা ওলোৱা বিষাক্ত পদাৰ্থসমূহেও পানীৰ প্ৰদূষণ ঘটাইছে। ভাৰতবৰ্ষৰ ক্ষেত্ৰত জল প্ৰদূষণ প্ৰধানকৈ সংঘটিত হৈছে নদীসমূহত। ভাৰতৰ প্ৰধান প্ৰদূষিত নৈ হৈছে যমুনা। আমি সকলোৱে জানো যে ভাৰত হৈছে এখন নদী মাতৃক দেশ। বহুতো নদী আছে, নদী, উপনদী এইবোৰ বহুতো আছে আৰু মুঠ জলভাণ্ডাৰৰ নদীসমূহেই প্ৰধান। এই নদীসমূহ প্ৰধানতঃ প্ৰদূষিত হৈছে আৰু ভাৰতৰ প্ৰধান প্ৰদূষিত নৈ হৈছে যমুনা। ইয়াৰ উপৰি গংগা নদীও ভয়ানক প্ৰদূষণৰ কবলত পৰিছে। অসমৰ ক্ষেত্ৰত প্ৰধান প্ৰদূষিত নৈ গুৱাহাটীৰ মাজেৰে বৈ থকা ভৰলু নৈ। পূৰ্বৰে পৰা নৈ পাৰত মানুহৰ বসতি গঢ়ি উঠিছে। বৰ্তমানেও ভাৰতৰ ডাঙৰ চহৰসমূহ নৈ পাৰতেই অৱস্থিত বা সাগৰৰ পাৰত। সেয়ে চহৰ তথা শিল্প উদ্যোগৰ বৰ্জিত আৱৰ্জনাই নৈ তথা সাগৰৰ তীৰৱৰ্তী অঞ্চল প্ৰদূষিত কৰে। আমি সকলোৱে জানো যে পুৰণি কালত নৈ পাৰত মানুহৰ বসতি গঢ় লৈ উঠিছিল, যেনে সিন্ধু সভ্যতাৰ উদাহৰণ দিব পাৰা। বৰ্তমানেও ডাঙৰ বা সৰু সৰু চহৰসমূহৰ কাষত নৈ থাকে, যেনে গুৱাহাটীৰ কাষত ব্ৰহ্মপুত্ৰ নদী, কলিকতাৰ কাষত হুগলী নদী, মুম্বাইৰ কাষত যি আৰৱ সাগৰ, এনেদৰে সাগৰৰ তীৰৱৰ্তী অঞ্চলতো ডাঙৰ যিবিলাক চহৰ নগৰ এইবোৰ গঢ়ি উঠে। আমি এই প্ৰশ্নৰ উত্তৰটো এনেধৰণে দিছো। ইয়াৰ লগত সংগতি ৰখাকৈ বহুখিনি প্ৰশ্ন ইয়াৰ মাজৰ পৰা হ'ব পাৰে। গতিকে এইখিনি কথা তোমালোকে মনত ৰাখিলে নিশ্চয় ভাৰতবৰ্ষৰ জল প্ৰদূষণ সম্পৰ্কে যিকোনো প্ৰশ্ন আহিলে তোমালোকে তাৰ উত্তৰটো কৰিব পাৰিবা। আশা কৰিছো ভিডিঅ'টো তোমালোকে ভাল পাইছা। আজি ভিডিঅ'টো ইমানতে সামৰিছো। ধন্যবাদ।